মই আজি তোমালোকৰ কোঅৰ্ডিনেট জিঅ'মেট্ৰিৰ ত্ৰিভুজৰ কালি নিৰ্ণয়ৰ সূত্ৰ লৈ আহিছো, যে এৰিয়া অফ ট্ৰাইংগলছ, ত্ৰিভুজৰ কালিৰ সূত্ৰ। ইয়াত কি হয়, এটা ত্ৰিভুজৰ তিনিটা শীৰ্ষবিন্দুৰ স্থানাংক দিয়া থাকে, আৰু সেই তিনিটা শীৰ্ষবিন্দুৰ স্থানাংকৰ পৰা আমি ত্ৰিভুজৰ কালি নিৰ্ণয় কৰিব পাৰি। তাৰ কাৰণে এটা বিশেষ সূত্ৰ আছে, ফৰ্মুলা আছে, আৰু সেই ফৰ্মুলাটো আমি আজি ইয়াত কৰিম, আৰু তাৰ পৰা সেই ফৰ্মুলাই ব্যৱহাৰ কৰি এটা কালি উলিয়াইও আমি ইয়াত চাম। ঠিক আছে, চ' বলা আমি চাওঁ। প্ৰথমতে আমি চাবা, আমি এটা ত্ৰিভুজ ললোঁ, ধৰা এইটো এটা কি হ'ল, এটা ত্ৰিভুজ লৈ ললোঁ, ত্ৰিভুজ, এই ত্ৰিভুজৰ তিনিটা শীৰ্ষবিন্দু, এই তিনিটা শীৰ্ষবিন্দুৰ স্থানাংক তোমালোকক দিয়া থাকিব, এটা এক্স ওৱান আৰু ৱাই ওৱান, এটা এক্স টু আৰু এটা ৱাই থ্ৰী, আৰু এটা ৱাই টু আৰু এটা এক্স থ্ৰী আৰু এটা ৱাই থ্ৰী, তিনিটা শীৰ্ষবিন্দু যিয়ে থাকক, আমি এটা এক্স ওৱান ৱাই ওৱান, এটা এক্স টু ৱাই টু আৰু এটা এক্স থ্ৰী ৱাই থ্ৰী লৈ ল'ম। এতিয়া সূত্ৰ, কালিৰ সূত্ৰটো কি, ত্ৰিভুজৰ কালিৰ সূত্ৰ আমি ইয়াত লিখিলোঁ যে কালিৰ সূত্ৰ, ঠিক আছে, ত্ৰিভুজৰ কালিৰ সূত্ৰ, এইটো কি হ'ল, হাফ ইনটু এক্স ওৱান ইনটু ৱাই টু মাইনাছ y3 থ্ৰী প্লাছ এক্স টু ইনটু ৱাই থ্ৰী মাইনাছ ৱাই ওৱান প্লাছ এক্স থ্ৰী ইনটু ৱাই ওৱান মাইনাছ ৱাই টু, এইটো হৈ গ'ল ত্ৰিভুজৰ কালিৰ সূত্ৰ। তেতিয়াহ'লে এই সূত্ৰটো মনত থ'ব লাগিব, আমাৰ মনত ৰাখিব লাগিব, আৰু আমি মনত থ'বৰ কাৰণে আমি এটা ট্ৰিক্ছ কৰিব পাৰোঁ মনত থ'বৰ কাৰণে, আৰু সেই ট্ৰিক্ছটো এনেকুৱা, যদি মই তোমালোকক দেখুৱাওঁ মনত থ'বৰ কাৰণে আমি কি কৰিব পাৰোঁ, হাফ ইনটু আমি কি কৰিলোঁ, এক্স ওৱান ইনটু ব্ৰেকেট দিলোঁ প্লাছ এক্স টু ইনটু ব্ৰেকেট দিলোঁ প্লাছ এক্স থ্ৰী ইনটু ব্ৰেকেট দি দিলোঁ, হৈ গ'লনে। এতিয়া ইয়াত আমি লিখিলোঁ ৱাই মাইনাছ ৱাই, ৱাই মাইনাছ ৱাই, ৱাই মাইনাছ ৱাই, ব্ৰেকেটত কেৱল ৱাই, ব্ৰেকেটত কি হ'ব, কেৱল ৱাই। এতিয়া কি কৰিবা চোৱা, ইম্পৰ্টেণ্ট কথাটো কি, ট্ৰিক্সটো কি, ট্ৰিক্সটো টু থ্ৰী, থ্ৰী ওৱান ওৱান টু, টু থ্ৰী থ্ৰী ওৱান ওৱান টু, অৰ্থাৎ মই কি ক'লোঁ, টুৱেণ্টি থ্ৰী থাৰ্টি ওৱান ওৱান টু, এইটো মনত থোৱা, টুৱেণ্টি থ্ৰী থাৰ্টি ওৱান ওৱান টু, টুৱেণ্টি থ্ৰী থাৰ্টি ওৱান ওৱান টু টুৱেলভ, এইটো মনত থ'লে তোমালোকৰ কি হৈ যাব, এই ত্ৰিভুজৰ কালিৰ সূত্ৰটো ধুনীয়াকৈ তোমালোকে লিখি ল'ব পাৰিবা, হাফ ইনটু এক্স ওৱান ইনটু ৱাই টু মাইনাছ ৱাই থ্ৰী, টু থ্ৰী প্লাছ এক্স টু ইনটু ৱাই থ্ৰী মাইনাছ ৱাই ওৱান, থ্ৰী ওৱান প্লাছ এক্স থ্ৰী ইনটু ৱাই ওৱান মাইনাছ ৱাই টু, তাৰমানে ওৱান টু, তো দেখিছানে, টু থ্ৰী থ্ৰী ওৱান ওৱান টু, এইটো মনত থ'লে তোমালোকে ত্ৰিভুজৰ কালিৰ সূত্ৰটো ধুনীয়াকৈ নিজেই লিখি ল'ব পাৰিবা। ঠিক আছে, চ' বলা আমি এতিয়া এটা কুৱেশ্যন ছল্ভ কৰোঁ, ত্ৰিভুজৰ কালিৰ সূত্ৰ ব্যৱহাৰ কৰি এটা কুৱেশ্যন ছল্ভ কৰোঁ। আৰু তাৰ বাবে মই কি কৰিলোঁ, এক্সাৰচাইজ ছেভেন পইণ্ট থ্ৰী কুৱেশ্যন নম্বৰ ওৱানৰ এক নম্বৰ প্ৰশ্নটো মই লৈ ল'লোঁ। ইয়াত ত্ৰিভুজৰ তিনিটা শীৰ্ষবিন্দু স্থানাংক দিয়া আছে, টু থ্ৰী মাইনাছ ওৱান জিৰ' টু মাইনাছ ফ'ৰ, তিনিটা শীৰ্ষবিন্দু স্থানাংক ইয়াত দিয়া আছে। তো আমি কি কৰিলোঁ, এটা ত্ৰিভুজ আঁকিলোঁ, নাম দি ল'লোঁ এ বি চি, আৰু এইটো এ এইটো বি আৰু এইটো চিৰ শীৰ্ষবিন্দু আমি ইয়াত লৈ ল'লোঁ, এ বি আৰু চিৰ শীৰ্ষবিন্দু ইয়াত লৈ ল'লোঁ, এ টু থ্ৰী বি মাইনাছ ওৱান জিৰ' আৰু চি টু মাইনাছ ফ'ৰ। তেতিয়াহ'লে এইটো আমাৰ এক্স ওৱান হ'ল, এইটো ৱাই ওৱান হ'ল, এইটো এক্স টু এইটো ৱাই টু আৰু এইটো এক্স থ্ৰী এইটো ৱাই থ্ৰী, আমি লিখি ল'লোঁ তেনেকৈ। ঠিক আছে, এতিয়া এৰিয়া অফ ট্ৰাইংগেল ফৰ্মুলাটো লৈ ল'লোঁ, হাফ ইনটু যেনেকৈ মই কৈছিলোঁ এক্স ওৱান ইনটু ৱাই টু মাইনাছ ৱাই থ্ৰী প্লাছ এক্স টু ইনটু ৱাই থ্ৰী মাইনাছ ৱাই ওৱান প্লাছ এক্স থ্ৰী ইনটু ৱাই ওৱান মাইনাছ ৱাই টু, সূত্ৰটো আমি লৈ ল'লোঁ। তাৰপিছত আমি সূত্ৰমতে তাত বহাই দিলোঁ হাফ ইনটু আমাৰ এক্স ওৱান, টু আছিলে এক্স ওৱানটো চাই লোৱা টু আছে, ইনটু ৱাই টু মাইনাছ ৱাই থ্ৰী, তো ৱাই টু আছে জিৰ' আৰু ৱাই থ্ৰী আছে মাইনাছ ফ'ৰ, তো জিৰ' মাইনাছ মাইনাছ ফ'ৰ, মাইনাছ মাইনাছ ফ'ৰ মানে মাইনাছ ওৱান আছে প্লাছ, সেইকাৰণে জিৰ' প্লাছ ফ'ৰ হৈ গ'ল। তাৰপিছত এক্স টু প্লাছ এক্স টু আমাৰ ইয়াত, আমি চাই ল'ম যে আমাৰ ইয়াত এক্স টু আছে মাইনাছ ওৱান, চ' আমি মাইনাছ ওৱান লৈ ল'লোঁ এক্স টু, ৱাই থ্ৰী মাইনাছ ৱাই ওৱান হ'ব লাগিব, ৱাই থ্ৰী কি আছে মাইনাছ ফ'ৰ, মাইনাছ ফ'ৰ আৰু ৱাই ওৱান আছে প্লাছ থ্ৰী, চ'
y3 minus 4 minus y1 3. So y3 minus y1 হয়ে গেল plus x3. So x3 আমার ওচৰত আছে 2, আমি লৈ ললো 2 আৰু x3 ইনটু y1 মাইনাছ y2, y1 মাইনাছ y2, y1 কি আছে 3 আৰু y2 কি আছে 0, so 3 মাইনাছ 0 বহাই দিলো। এতিয়া আমি সমাধান কৰি লম, হাফ ইনটু 2 ইনটু 0 যোগ 4, 4 হ'ব, so 2 ইনটু 4 প্লাছে মাইনাছে মাইনাছ 1 ইনটু মাইনাছ 4 মাইনাছ 3, মাইনাছে মাইনাছে কি হ'ব প্লাছ, কিন্তু চাইনটো মাইনাছে থাকি যাব মাইনাছ 7, সো মাইনাছ 1 ইনটু মাইনাছ 7 প্লাছ 2 ইনটু 3 পৰা 0 গ'লে 3 হয়, সো 2 ইনটু 3, সো হাফ ইনটু 2, 2 4 গুণ 8, মাইনাছে মাইনাছে প্লাছ 7 1 গুণ 7, 2 3 গুণ 6, সো হাফ ইনটু 8 প্লাছ 7 প্লাছ 6। এতিয়া 8 প্লাছ 7 প্লাছ 6 যদি আমি যোগ কৰি দিওঁ, 6 7 13, 13 আৰু 8 যোগ কৰিলে কি হ'ব 21, 21, সো হাফ ইনটু 21 আমি লিখি ললোঁ, হাফ ইনটু 21 তাৰমানে পূৰণ কৰিলে আমি কি পাম, 2 ভাগৰ 21, আমাৰ 21/2 ইমান বৰ্গ, 21/2 বৰ্গ একক। সো এইটো হৈ গ'ল ত্ৰিভুজৰ কালি। তো তোমালোকে এতিয়া গম পাইছা যে আমি ত্ৰিভুজৰ শীৰ্ষবিন্দুৰ পৰা ত্ৰিভুজৰ কালিৰ সূত্ৰ ব্যৱহাৰ কৰি কেনেকৈ কালি নিৰ্ণয় কৰিব লাগে। সো আশা কৰিছোঁ তোমালোকে বুজি পাইছা, তেতিয়াহ'লে তোমালোকৰ কুৱেশ্যনৰ যিবিলাক বাকী প্ৰশ্নবোৰ আছে 7.3 সেই কুৱেশ্যনখিনি তোমালোকে সমাধান কৰিবা, সমাধান কৰি দি প্ৰেক্টিছ হৈ যাব আৰু তোমালোকৰ কনফিডেন্স বিল্ড হ'ব, আৰু তাত যদি কিবা ত্ৰুটি থাকে সেইটো মোৰ কাম, মই তোমালোকক শুধৰাই দিম, ঠিক কৰি দিম আৰু বুজাই দিম। ঠিক আছে, চ' আজিলৈকে থেংক ইউ ভেৰি মাছ।